নমস্কাৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই জাহ্নৱী বনভোজৰ বাবে জাৰি কৰা হৈছে এছঅপি ৰাজ্যৰ গাড়ী চালকসমূহলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে এতিয়াৰে পৰা নিয়ম ভংগ কৰিব নোৱাৰিব গাড়ীৰ চালকসমূহে কিয়নো নিয়ম ভংগ কৰিলে কঠোৰতকৈও কঠোৰ শাস্তি বিহা হ'ব ৰাজ্যৰ গাড়ী চালকসকলক লাইচেন্স পৰ্যন্ত বাতিল হ'ব চালকৰ লৈ আহিছোঁ সবিশেষ রাজ্যের গাড়ি চালক সকল আহি গল কঠোর নির্দেশনা কঠোর নির্দেশনা জারি করেছে এটা প্রশাসনে আর এই নিয়ম সময় এটার মানি চলিব লাগিব চালক সকলে নিয়ম নমনা চালকর বিরুদ্ধে লওয়া হব কঠোর ব্যবস্থা যদি কোনো চালকে নিয়ম ভঙ্গ করে তেন্তে সেইজন চালকর বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করব চালকর লাইসেন্স অথবা গাড়ির আরসি পর্যন্ত বাতিল হব নিয়ম ভঙ্গ করলে ডেৰগাঁও ঘটনাৰ পিছতে অধিক কঠোৰ হৈছে পৰিবহণ বিভাগ আৰু এতিয়া পৰিবহণ বিভাগ যিটো সষ্টম হৈ উঠিছে তেনেস্থলত এই নিয়মসমূহ কোনেও ভংগ কৰিব নোৱাৰিব বনভোজলৈ যোৱা বাছৰ চালক স্কুল বাছৰ চালকসকলে মানি চলিব লাগিব এইসমূহ নিয়ম তীব্র বেগত গাড়ি চলালে ভৰিব লাগিব জরিমনা তীব্র বেগত গাড়ি চলোৱাৰ পূৰ্বে এতিয়া দহবাৰ ভাবক গাড়ির চালকসকলে চালক বনভোজকাৰী দলৰ বাবে জাৰি কৰিছে এছঅপি আৰু এই এছঅপিসমূহ এতিয়াৰ পৰা মানি চলিব লাগিব বনভোজকাৰী দল তথা ৰাজ্যৰ গাড়ি চালকসকলে বনভোজৰ সময়ত মানিব লাগিব এইকেইটা নিয়ম যিহেতু বনভোজক লৈ এছঅপি জাৰি কৰিছে মদ্যপান কৰি কোনেও গাড়ী চলাব নোৱাৰিব বনভোজলৈ যদি কোনোবা দল গৈছে তেন্তে মদ্যপান কৰি গাড়ী চলাব নোৱাৰিব অত্যাধিক বেগত আৰু উশৃংখল হৈ গাড়ী চলোৱাত বাধা প্ৰদান কৰা হৈছে অত্যাধিক শব্দ আৰু উশৃংখল গীত মাতৰ পৰা বিৰত থাকিব লাগিব বনভোজকাৰী দললৈ এই যিহেতু এছঅপি জাৰি কৰা হৈছে আৰু গাড়ী চলাওঁতে ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোনটো আপুনি আপোনাৰ পৰা আঁতৰাই ৰাখিব লাগিব যদিহে আপুনি গাড়ীৰ চালকৰ আসনত বহিছে সাৱধানে গাড়ী চলাব লাগিব অত্যাধিক বেগত যিহেতু গাড়ী চলাবলৈ বাধা প্ৰদান কৰা হৈছে তেনেস্থলত কুঁৱলীৰ সময়ত গাড়ী চলোৱাৰ সময়ত মানি চলক এইকেইটা নিয়ম কুঁৱলীৰ সময়ত যদি গাড়ী চলাইছে তেন্তে এইকেইটা নিয়ম মানিব লাগিব গাড়ীৰ গতিবেগ সীমিত কৰি ৰাখিব লাগিব তীব্র বেগত চলাব নোৱাৰিব গাড়ী যদিহে কুঁৱলীৰ সময়ত আপুনি গাড়ীখন লৈ ওলাই আহিছে পৰাপক্ষত হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখক হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখিবলৈ আহ্বান জনাইছে এতিয়া পৰিবহণ বিভাগে গাড়ীত ফগলাইট থাকিলে ব্যৱহাৰ কৰক ফগলাইট ব্যৱহাৰ কৰিবলৈ দিছে যদিহে আপোনাৰ বাহনখনত ফগলাইট আছে তেন্তে ব্যৱহাৰ কৰিবলৈ কোৱা হৈছে মাজে মাজে ৱাইপাৰ ব্যৱহাৰ কৰক ৱাইপাৰ ব্যৱহাৰ কৰিবলৈও নিৰ্দেশ দিয়া হৈছে আৰু এই নিয়মসমূহ এতিয়াৰ পৰা মানি চলিব লাগিব অধিক কুঁৱলী হলে গাড়ীখন বাওকাষে সুৰক্ষিতভাৱে ৰাখক অৰ্থাৎ যদিহে অধিক কুঁৱলী হয় তেন্তে আপুনি বাওঁফালে সুৰক্ষিতভাৱে ৰাখিব আপোনাৰ গাড়ীখন নিশা গাড়ী চলোৱাৰ ক্ষেত্ৰতো মানি চলিব লাগিব কেইটামান সাৱধানতা কেতিয়া একমাত্ৰ ৰাতিপুৱাৰ ভাগত নহয় নিশাৰ ভাগতো চলাওঁতে এইদৰে এই সাৱধানবাণীসমূহ মানি চলিব লাগিব এতিয়া গাড়ী চালকসমূহে নিশা কম বেগত গাড়ী চলাব লাগিব অন্ধকাৰত গাড়ী ৰখাবলগীয়া হ'লে পাৰ্কিং লাইট জ্বলাই ৰাখক পাৰ্কিং লাইট নজ্বলোৱাকৈ অন্ধকাৰত গাড়ী ৰখাই নথব পথচাৰীৰ ওপৰত চোকা দৃষ্টি ৰাখক ৰাস্তাৰে যোৱা যিসকল লোক তেওঁলোকৰ ওপৰত দৃষ্টি ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে যিহেতু ৰাজ্যৰ গাড়ী চালকসকললৈ এই কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে 3 জানুৱাৰীৰ দিনটোত ৰাতিপুৱাৰ ভাগতেই পুৱতি নিশাৰ ভাগতেই যি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল বা যি শোকাবহ দুৰ্ঘটনা সংঘটিত হ'ল ডেৰগাঁৱত সেই দুৰ্ঘটনাই জোকাৰি গৈছে ৰাজ্যৰ লগতে সমগ্ৰ দেশ আৰু যিহেতু বনভোজলৈ গৈছিল দলটো আৰু বনভোজৰ বাহন এইদৰে দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতেই 12 জনকৈ যাত্ৰীয়ে একেলগে প্ৰাণ হেৰুৱাব লগা হৈছে আৰু সেই দুৰ্ঘটনাৰ পিছতেই এতিয়া পৰিবহণ বিভাগ কঠোৰ হৈ পৰিছে পৰিবহণ বিভাগ সষ্টম হৈ উঠিছে পুনৰ যাতে এনেধৰণৰ ঘটনা সংঘটিত নহয় পুনৰ যাতে আন কাকো এইদৰে হেৰুৱাব লগা নহয় বা এই পৰিস্থিতি যাতে পুনৰ সৃষ্টি নহয় তাৰ বাবে এতিয়া পৰিবহণ বিভাগ এইদৰে সষ্টম হৈ উঠা দেখিবলৈ পোৱা গৈছে আৰু বনভোজকাৰী দলৰ লগতে গাড়ী চালকসকললৈ এইসমূহ নীতি নিৰ্দেশনা এতিয়া জাৰি কৰিছে আৰু এই নিয়ম এতিয়াৰ পৰা মানি চলিব লাগিব ৰাজ্যৰ প্ৰত্যেকজন গাড়ী চালকে আৰু কেৱল গাড়ী চালকে নহয় যিসকল বনভোজকাৰী দল থাকিব বা বনভোজ খাবলৈ যাম বুলি যিসকল ভাবি আছে বা যিসকলে পৰিকল্পনা কৰিছে বনভোজলৈ যোৱাৰ তেওঁলোকেও এতিয়াৰ পৰা মানি চলিব লাগিব এইসমূহ নিয়ম অন্যথা কঠোৰতকৈও কঠোৰ শাস্তি বিহা হ'ব যিহেতু চালকৰ লাইচেন্স অথবা গাড়ীৰ আৰচি পৰ্যন্ত বাতিল কৰা হ'ব বুলি কোৱা হৈছে আৰু লগতে জৰিমনাও ভৰিব লাগিব গাড়ীৰ চালকে তেনেস্থলত যিসকল বনভোজকাৰী দল আছে তেওঁলোকেও এতিয়াৰ পৰা কিছুমান নিয়ম মানি চলিব লাগিব আনহাতে যিসকল গাড়ী চালক আছে বিশেষকৈ বনভোজৰ বাহনৰ চালক আৰু স্কুল বাছৰ চালক এইসকলে বিশেষকৈ মানি চলিব লাগিব এই নিয়মসমূহ
কুয়লির ভাগত আপনি গাড়িখন উলিয়াই গলেও এই নিয়ম মানি চলিব লাগিব আর যদি আপনি নিখার ভাগত বাহনখন উলিয়াই লৈ আহিছে বা কিবা কামত আপনি গৈছে তেন্তে তেতিয়াও আপনি এই নিয়মসমূহ মানি চলিব লাগিব এই নিয়মসমূহ আপোনাৰ বাবে মানাটো বাধ্যতামূলক কিয়নো নিয়ম নামানিলে আপোনাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব এতিয়া পৰিবহণ বিভাগে যিটো পৰিবহণ বিভাগ এতিয়া সম্পূৰ্ণৰূপে হস্তম হৈ উঠিছে পুনৰ এনে ধৰণৰ ঘটনা সংঘটিত নহবলৈ বা দেৰগাঁৱৰ দৰে ঘটনা সংঘটিত নহবলৈ যিটো এনে ধৰণে এতিয়া হস্তম হৈ উঠিছে পৰিবহণ বিভাগ বনভোজলৈ যোৱা বাছৰ চালক স্কুল বাছৰ চালকসকলে এই নিয়মসমূহ এতিয়াৰ পৰা মানিব লাগিব তীব্র বেগত গাড়ী চলালে আপুনি জরিমনা ভৰিব লাগিব হেহে তীব্র বেগত আপুনি গাড়ী নচলাব কিয়নো গাড়ী চলালে আপুনি জরিমনা ভৰিব লাগিব বনভোজৰ সময়তো যিহেতু এইসমূহ নিয়ম এতিয়াৰ পৰা মানি চলিব লাগিব মদ্যপান কৰি কোনেও গাড়ী চলাব নোৱাৰিব গাড়ী চলাওঁতে আপুনি মদ্যপান নকৰিব কিয়নো আপোনাৰ এটা ভুলে কেৱল আপোনাৰ নহয় আন এজনৰ জীৱনৰ ওপৰতো বিপদ নমাই আনিব পাৰে বা বিপদ চপাই আনিব পাৰে এটা পৰিয়াললৈ বিপদ চপাই আনিব পাৰে সেয়েহে এতিয়াৰ পৰা এইসমূহ নিয়ম মানি চলাওক কিয়নো এই নিয়মসমূহ কেৱল আপোনাৰ বাবেই নহয় আনৰ বাবেও ভাল বা আপোনাৰ বাবেও ভাল সেয়েহে এতিয়াৰ পৰা মদ্যপান কৰি আপুনি গাড়ী চলাব নোৱাৰিব বা গাড়ী নচলাব অত্যধিক বেগত আৰু উশৃংখল হৈ গাড়ী চলোৱাত বাধা গাড়ীৰ ভিতৰত গৈ থাকোঁতে বা গাড়ী চলাই গৈ থাকোঁতে উশৃংখল নহ'ব অথবা অত্যধিক বেগত আপুনি গাড়ী নচলাব অন্যথা আপোনাৰ বিপদ নিশ্চিত আপুনিয়ে যে কেৱল বিপদত পৰিব সেনে নহয় আপোনাৰ এটা ভুলৰ বাবে আন এজনৰ জীৱনলৈও অমানিশা নামি আহিব পাৰে বা আন এখন ঘৰলৈও অমানিশা নামি আহিব পাৰে যাৰ বাবে এতিয়া এই নিয়মসমূহ মানি চলাটো আপোনাৰ বাবে প্ৰয়োজনীয় অথবা আপোনাৰ বাবে বাধ্যতামূলক আপুনি সাবধানে গাড়ী চলাব লাগিব আনকি গাড়ী চলাওঁতে আপুনি মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোনটো আপুনি আপোনাৰ পৰা দূৰত থাকক অন্ততঃ যিখিনি সময়ত আপুনি গাড়ী চলাই গৈ আছে সেইখিনি সময়ত অন্ততঃ আপুনি আপোনাৰ মোবাইল ফোনটো আপোনাৰ পৰা বিৰত ৰাখক অৰ্থাৎ গাড়ী চলোৱাৰ সময়ত আপুনি কোনো পক্ষে আপোনাৰ মোবাইল ফোনটো ব্যৱহাৰ নকৰিব বা কিবা কাৰণত ব্যৱহাৰ কৰিবলৈ থাকিলেও আপুনি গাড়ীখন ৰখাই লৈ আপুনি ব্যৱহাৰ কৰিব পাৰে কিন্তু গাড়ী চলাই থকা অৱস্থাত আপুনি আপোনাৰ মোবাইল ফোনটো ব্যৱহাৰ নকৰিব কুঁৱলীৰ সময়ত গাড়ী চলোৱাৰ সময়ত যিহেতু কিছুমান নিয়ম নিৰ্ধাৰণ কৰি দিয়া হৈছে তেনেস্থলত এই নিয়মসমূহ আপুনি মানি চলক যিহেতু ৰাতিপুৱাৰ ভাগত যিহেতু বৰ্তমান শীতৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে তেনেস্থলত যিহেতু শীতৰ দিন তেনেস্থলত কুঁৱলীৰ প্ৰভাৱ বেছিকৈ পৰা দেখিবলৈ পোৱা যায় ৰাতিপুৱাৰ ভাগত গতিকে কুঁৱলীৰ সময়ত আপুনি যদি বাহনখন উলিয়াই লৈ আহিছে বা কুঁৱলীৰ সময়ত যদিহে আপুনি বাহনখন চলাইছে তেন্তে এই নিয়মসমূহ এতিয়াৰ পৰা আপুনি মানি চলিব লাগিব বা নিয়মসমূহ মানি চলাটো আপোনাৰ বাবে বাধ্যতামূলক গাড়ীৰ গতিবেগ আপুনি সীমিত কৰি ৰাখক যদিহে আপুনি কুঁৱলীৰ সময়ত গাড়ী চলাইছে গতিকে গতিবেগ আপুনি সীমিত ৰাখক পৰাপক্ষত হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখক আপোনাৰ গাড়ীৰ হেডলাইট জ্বলাই আপুনি ডিপাৰ কৰি ৰাখক যিহেতু এই আহ্বান জনাইছে এতিয়া পৰিবহণ বিভাগে গাড়ীত যদি আপোনাৰ ফগ লাইট আছে তেন্তে সেই ফগ লাইট আপুনি ব্যৱহাৰ কৰক কুঁৱলীৰ সময়ত আপুনি যদি বাহনখন উলিয়াই লৈ আহিছে তেন্তে গাড়ীত থকা ফগ লাইট আপুনি ব্যৱহাৰ কৰক মাজে মাজে ৱাইপাৰ ব্যৱহাৰ কৰক এতিয়া ইয়াৰ বাবেও আহ্বান জনাইছে যিটো পৰিবহণ বিভাগে তেনেস্থলত আপুনি ৱাইপাৰ ব্যৱহাৰ কৰক মাজে মাজে অধিক কুঁৱলি হ'লে গাড়ীখন বাওঁকাষে সুৰক্ষিতভাৱে ৰাখক যদিহে কুঁৱলীৰ প্ৰভাৱ বেছি তেন্তে আপোনাৰ বাহনখন বাওঁফালে সুৰক্ষিতভাৱে ৰাখক নিশা গাড়ী চলোৱাৰ ক্ষেত্ৰতো যিহেতু নিয়ম জাৰি কৰি দিয়া হৈছে বা সাৱধানতা জাৰি কৰি দিয়া হৈছে এতিয়া সেইসমূহ নিয়ম আপুনি মানি চলক নিজৰ ক্ষেত্ৰত আপুনি সাৱধান হওক নিশা কম গতিত গাড়ী চলাওক গাড়ী তীব্ৰ বেগত নচলাব বা তীব্ৰ গতিত নচলাব কম গতিত গাড়ী চলাওক নিশাৰ ভাগত অন্ধকাৰত যদিহে আপুনি গাড়ীখন ৰখাবলগীয়া হয় তেন্তে আপোনাৰ পাৰ্কিং লাইট জ্বলাই ৰাখক পাৰ্কিং লাইট নজ্বলোৱাকৈ আপুনি আপোনাৰ বাহনখন অন্ধকাৰত ৰখাই নথ'ব অন্যথা আপুনি বিপদত পৰিব পাৰে সেয়েহে পাৰ্কিং লাইট জ্বলাই ৰাখক যদিহে আপুনি অন্ধকাৰত গাড়ীখন কিবা কাৰণত ৰখাবলগীয়া হৈছে পথচাৰীৰ ওপৰত চোকা দৃষ্টি ৰাখক আপোনাৰ বাহনখন আশে পাশে যিসকল লোক গৈ থাকিব তেওঁলোকৰ ওপৰত আপুনি চোকা দৃষ্টি দিব লাগিব আপোনাৰ বাবেই ভাল কিয়নো এনে হ'ল এনে কৰিলে আপুনিও নিজে বিপদৰ পৰা বাচি থাকিব বা অন্য এজন লোকো বিপদৰ পৰা বাচিব এই নিয়মসমূহ গতিকে এতিয়াৰ পৰা মানি চলাটো আপোনাৰ বাবে প্ৰয়োজনীয় যিহেতু এই নিয়মসমূহ জাৰি কৰা হৈছে পুনৰ যাতে ৰাজ্যবাসীয়ে 3 জানুৱাৰীৰ দৰে এটা দিন দেখিবলগীয়া নহয় বা পুনৰ যাতে ৰাজ্যবাসীয়ে 3 জানুৱাৰীৰ দৰে এই যি ঘটনা সংঘটিত হ'ল সেই ঘটনা যাতে পুনৰাবৃত্তি নঘটে সেই ঘটনাৰ বা এইদৰে যাতে কোনেও কাকো এতিয়া হেৰুৱাব নালাগে বা একেলগে যাতে ইমানগৰাকী লোকক কোনেও হেৰুৱাব নালাগে তাৰ বাবে যিহেতু এতিয়া পৰিবহণ বিভাগ সষ্টম হৈ উঠিছে তেনেস্থলত আপোনাৰো দায়িত্ব আছে যে আপুনিও যাতে এই নিয়মসমূহ মানি চলে কিয়নো আপুনি যদি এই নিয়মসমূহ মানি চলে তেন্তে এই নিয়মসমূহ মানি চলিলে কেৱল যে আপোনাৰ বাবেই ভাল হ'ব বা আপোনাৰ জীৱনলৈ যে জীৱনৰ পৰা যে বিপদ আঁতৰিব তেনে নহয় অন্য এজন লোকৰ জীৱনৰ পৰাও বিপদ আঁতৰিব অথবা
অন্য এক পৰিয়ালৰ মাজৰ পৰাও বিপদ আঁতৰি যাব হেহে আপোনাৰ অলপমান সাৱধানতাই গাড়ীখন চলোৱাৰ সময়ত আপোনাৰ অলপমান সাৱধানতাই আন এজন লোকৰ বা আন 10 জন লোকৰ জীৱনৰ পৰা বিপদ নামৰ চিহ্নটো আঁতৰাই দিব পাৰে হেহে এতিয়াৰ পৰা আপুনি গাড়ী চলোৱাৰ ক্ষেত্ৰত খুব সাৱধান হওক কিয়নো আপুনি যদি সাৱধানে গাড়ী চলায় বা এই সমূহ নিয়ম যদি আপুনি মানি চলে মদ্যপান কৰি যদি আপুনি গাড়ী নচলায় অথবা আপুনি কোনো সময়ত যদি এই যিসমূহ নিয়ম বান্ধি দিয়া হৈছে সেই নিয়মসমূহ যদি আপুনি মানি চলে কোনো সময়ত গাড়ীখন চলালে বা আপুনি যদি গাড়ী চলোৱাৰ সময়ত বা বাহন চলোৱাৰ সময়ত যদি আপুনি মোবাইল ফোনটো ব্যৱহাৰ নকৰে তেন্তে ইয়াৰ পৰা কেৱল আপোনাৰ জীৱনটোৱে যে বাচি যাব তেনে নহয় অন্য 10 জন লোকৰ জীৱনটো বাচি যাব তেনেস্থলত এতিয়াৰ পৰা এই নিয়মসমূহ আপোনাৰ বাবে মানি চলাটো প্ৰয়োজনীয় বা আপোনাৰ বাবে এই নিয়মসমূহ মানি চলাটো এতিয়াৰ পৰা বাধ্যতামূলক যিহেতু পৰিবহণ বিভাগ সষ্টম হৈ উঠিছে আৰু পৰিবহণ বিভাগে যিটো এই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে তেনেস্থলত আপুনি মানি চলক এইসমূহ নহয় কেৱল যে আপোনাৰ লাইচেন্সখন বাতিল হ'ব বা আৰ্চিখন বাতিল হ'ব তাই সেই ভয়তেই যে আপুনি এই নিয়মসমূহ মানি চলিব তেনে নহয় আপোনাৰ নিজৰ জীৱনটোৰ কথা ভাবিও বা আপোনাৰ পৰিয়ালৰ কথা ভাবিও আপুনি এই নিয়মসমূহ মানি চলাটো আপোনাৰ বাবে প্ৰয়োজনীয় বা আপোনাৰ বাবে বাধ্যতামূলক সেয়েহে এতিয়াৰ পৰা এইসমূহ নিয়ম মানি চলক আৰু যদিহে আপুনি কিবা কাৰণত এই নিয়ম ভংগ কৰে তেন্তে আপোনাৰ বিপদ নিশ্চিত কিয়নো পৰিবহণ বিভাগ যিহেতু কঠোৰ হৈছে তেনেস্থলত নিয়ম ভংগ কৰিলেই আপুনি কঠোৰ শাস্তি পাব আপুনি আপোনাৰ লাইচেন্স পৰ্যন্ত বাতিল হ'ব অথবা আপোনাৰ গাড়ীৰ আৰচি পৰ্যন্ত বাতিল হ'ব পাৰে যদিহে আপুনি এইসমূহ নিয়ম ভংগ কৰে আৰু কেৱল লাইচেন্স অথবা আৰচি পৰ্যন্ত নহয় আপুনি জৰিমনাও ভৰিব লগা হ'ব পাৰে যদিহে এইসমূহ নিয়ম আপুনি মানি নচলে সেয়েহে কেৱল জৰিমনা ভৰাৰ ভয়ত বা লাইচেন্স বা আৰচি বাতিল হোৱাৰ ভয়তেই যে আপুনি এই নিয়মসমূহ মানি চলক তেনে নহয় আপুনি সকলোৰে কথা ভাবক নিজৰ কথা ভাবক নিজৰ জীৱনটোৰ কথা ভাবক আপোনাৰ পৰিয়ালৰ কথা ভাবক কিয়নো আপোনাৰ বাবেও নিশ্চয় পৰিয়ালত কোনো লোক অপেক্ষা কৰি থাকিব তেনেস্থলত তেওঁলোকৰ কথা ভাবক আৰু আন 10 জনৰ কথা ভাবি আপুনি এই নিয়মসমূহ এতিয়াৰ পৰা মানি চলক এই নিয়মসমূহ মানি চলিলে যদি 10 জনৰ জীৱন বাছে তেন্তে এই নিয়মসমূহ মানি চলাটো আপোনাৰ বাবে খুব প্ৰয়োজনীয় যিহেতু পৰিবহণ বিভাগে এতিয়া এই কঠোৰ নিৰ্দেশনাসমূহ জাৰি কৰিছে তেনেস্থলত এতিয়াৰ পৰা মানি চলক এই নিয়মসমূহ আৰু সাৱধানে গাড়ী চলাওক লগতে কুঁৱলীৰ সময়ত যেতিয়া বাহন ওলাই লৈ আহিব বা নিশাৰ ভাগত যেতিয়া বাহনখন লৈ ওলাই আহিব তেতিয়াও এই নিয়মসমূহ মানি চলক আপোনাৰ গাড়ীৰ যি গতি সেই গতি কমত ৰাখক বা সীমিত গতিত আপুনি আপোনাৰ বাহনখন চলাওক অথবা কুঁৱলীৰ সময়ত চলাওঁতে আপুনি ৱাইপাৰ ব্যৱহাৰ কৰক আপোনাৰ যদি বাহনত ফগ লাইট আছে তেন্তে মাজে মাজে ফগ লাইট ব্যৱহাৰ কৰক মাজে মাজে ৱাইপাৰ ব্যৱহাৰ কৰক লগতে হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখক যিটো নিৰ্দেশনাসমূহ জাৰি কৰা হৈছে অধিক কুঁৱলী হ'লে গাড়ীখন বাওঁকাষে সুৰক্ষিতভাৱে ৰাখক নিশাও গাড়ী চলোৱাৰ ক্ষেত্ৰত আপুনি কম গতিত গাড়ী চলাওক অথবা অন্ধকাৰত যদি কিবা কাৰণত গাড়ীখন ৰখাবলগীয়া হয় তেন্তে পাৰ্কিং লাইট জ্বলাই ৰাখক আপোনাৰ আশে পাশে যিসকল লোক গৈ থাকিব তেওঁলোকৰ ওপৰত আপুনি চোকা দৃষ্টি ৰাখক সাৱধানে গাড়ী চলাওক মোবাইল ফোন ব্যৱহাৰ নকৰিব গাড়ী চলোৱাৰ সময়ত আপুনি মোবাইল ফোনটো আপোনাৰ পৰা আঁতৰত ৰাখিব অত্যধিক শব্দ আৰু উচ্ছৃংখল গীত মাতৰ পৰা বিৰত থাকক সীমিতভাৱে যদিহে আপুনি গীত মাত শুনি গাড়ীখনত গৈ আছে তেন্তে তাত কোনো অসুবিধা নাই কিন্তু উচ্ছৃংখল হৈ আপুনি বাহনখন চলাওঁতে বা উচ্ছৃংখল হৈ নাযাব বা উচ্ছৃংখল গীত মাতৰ পৰা আপুনি বিৰত থাকক বা অত্যাধিক শব্দৰ পৰা আপুনি বিৰত থাকক অত্যাধিক বেগত আপুনি উচ্ছৃংখল হৈ গাড়ী নচলাব কিয়নো এনে কৰিলে আপোনাৰ জীৱনলৈ বিপদ নামি আহিব পাৰে আৰু অথবা মদ্যপান কৰি আপুনি গাড়ী চলাব যিহেতু বনভোজকাৰী দলৰ বাবে এই নিয়মসমূহ জাৰি কৰা হৈছে যিসকল স্কুল বাছৰ চালক আছে বা বনভোজৰ বাছৰ চালক আছে তেওঁলোকৰ বাবে যিহেতু এই নিৰ্দেশনাসমূহ জাৰি কৰি দিয়া হৈছে বিশেষকৈ গতিকে এতিয়া তেওঁলোকে বিশেষকৈ এই নিয়মসমূহ মানি চলিব যিহেতু প্ৰত্যেকে এই নিয়মসমূহ মনাটো প্ৰত্যেকখন বাহনৰ চালকে এই নিয়মসমূহ মানাটো জৰুৰী বা এই নিয়মসমূহ মানি লোৱাটো জৰুৰী কিন্তু বিশেষকৈ যিসমূহ বাছৰ চালক আছে তেওঁলোকৰ বাবে এইসমূহ নিয়ম মানি চলাটো অত্যন্ত জৰুৰী কিয়নো 3 জানুৱাৰীৰ দৰে অভিভাৱক দিন এটা পুনৰ যাতে কাৰো জীৱনলৈ ঘূৰি নাহে বা ৰাজ্যলৈ যাতে ঘূৰি নাহে তাৰ বাবে অন্ততঃ এই নিয়মসমূহ সেইসকল লোকৰ বাবে মানি চলাটো খুবেই জৰুৰী গতিকে এতিয়াৰ পৰা আপুনি সাৱধান হওক আৰু সাৱধানে এই নিয়মসমূহ মানি চলক।